নমস্কার, স্বাগতম মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। তো আজি মই ভিডিঅ'টো মই এটা বিশেষ বস্তু দেখাবৰ কাৰণে তো ভিডিঅ'টো বনাব গৈ আছোঁ। তো ভিডিঅ'টো এইকাৰণেই বনাইছোঁ যিহেতু মোৰ নতুনকৈ ফাৰ্ম এখন এনেই ষ্টাৰ্ট কৰিছোঁ। ফাৰ্মখন আগৰ পৰাই আছিল, তথাপিতো মই আজি মানে গাহৰি গঁৰাল এটা বনাব হৈছে দুদিনমান হ'ল, এইটো দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। এইটো গাহৰি গঁৰালটো দেখাই দিছোঁ। তো ইয়াতে গাহৰি কাৰণে বান্ধিছোঁ। তো ইয়াতো তাৰমানে পাকিত ৰখাওঁতে খুৰাবিলাক ভৰিৰ ফাটিছে সেই গাহৰিটোৰ, মানে গঁৰালত মানে পাকিত গোটেই খুৰাগিলাক ফাটি গৈছে, সেইকাৰণে ইয়াতে মাটিত ৰখা হৈছে। তো তিনিজনী আছে, এই তিনিটা ইয়াতে ৰখা হৈছে। তো ইয়াতক এইকাৰণে ৰখা হৈছে যে তাত খুৰাবিলাক আৰু বেছি ফাটি কিনে বেয়া হৈ গ'লে খোজকাঢ়িব নোৱাৰা হৈছে। তো সেইকাৰণে ইয়াতে ৰাখিছোঁ। তো গঁৰালটো দেখাই দিছোঁ কেনেকুৱা হৈছে, চাই লওক গঁৰালটো। তো ইয়াক ভালকৈ দেখাই দিছোঁ মই আৰু। তো এই তিনিটা আছে, এই সেইটো বেছিকৈ তাৰমানে খুৰাবিলাক ফাটিছে, ভৰিৰ নখবিলাক ফাটি কিনে খোজ কাঢ়িব নোৱাৰা হৈছিল পাকিত থাকোঁতে, সেইকাৰণে ইয়াত মাটিত ইয়াতে এনেকৈ ৰাখিছোঁ। তো এইটোতো খাচী, এই দুজনী মাইকী, তো প্ৰেগনেণ্ট আছে দুটা। তো গঁৰালটো অলপ দেখাই দিছোঁ কেনেকুৱা হৈছে, গঁৰালটো এনেকৈ বনাইছোঁ চাৰিওপিনে বাঁহেদি হেৰি পেলাই। ইয়াতে সন্মুখত এখন গেট দিছোঁ, ওপৰত তিৰপাল এখন দিয়া হৈছে তো ৰ'দ বৰষুণ নপৰাকৈ, ইয়াতে ভিতৰত ইয়াতে বৰষুণ আহিলে ইয়াতে থাকিব পাৰিব এনেকৈ দি দিছোঁ। ঠাইখিনিও ঠাণ্ডা বাঁহৰ তলত, তো গৰমৰ দিন পৰিছে বেছি ৰ'দ নপৰিব। তো এইফালে এইটো পুখুৰীটো গাহৰিৰ গঁৰালৰ পিছপিনে মানে পুখুৰীটো আছে, ইয়াতে দেখাই দিছোঁ অলপ। তো পানী নাছিল ইয়াতে, এই দুদিন বৰষুণত অলপ পানী হৈছে। ইপিনে আৰু গঁৰাল আছে, পাখিৰ গঁৰাল, ইয়াতে চাৰিটা আছে। তো এনেকৈ বনাইছোঁ, এই দুটা মতা হয়। তো এইফালেও আছে ছয়টামান, ইয়াতে তো ইয়াতে এটা মতা আছে, তো ইয়াতো দুটা আছে এনেকৈ। তো আধাৰকৈ এনেকৈ বনাই দিছোঁ ধুনীয়াকৈ, মানে পাকি বনাই এইফালে মানে পানীটো এইফালে পানী দি মটৰ দি পানী মাৰি দিলে এইফালে ওলাই যায়, গোটেইবিলাকৰ এনেকৈ ৰাখিছোঁ। তো এইফালে আৰু গঁৰাল বনাব লাগিব, সেইটো গাহৰি বেছিকৈ পুহিম বুলি ভাবিছোঁ আৰু। এইফালে এনেকৈ মাটিখিনি তুলি ৰাখিছোঁ অলপ, এইখিনি ঠাইত আৰু গঁৰাল মানে দুটা বনাম বুলি ভাবিছোঁ আছে। এইপিনেও এটা এক্সট্ৰাকৈ গঁৰাল আছে, তো এইপিনেও প্ৰেগনেণ্ট গাহৰি আছে ইয়াতো, আধাৰকৈ এনেকৈ ইয়াতে বনাই দিছোঁ। তো মাখি পৰিছে এইবিলাক, মাখি মানে ওচৰতে ফাৰ্ম আছে, সেইবিলাক ব্ৰইলাৰৰ ফাৰ্ম, এই সেইপিনেও আছে ব্ৰইলাৰৰ ফাৰ্ম। তো সেইকাৰণে মাখিৰ উৎপাতটো অলপ বেছি হয়। আপোনালোকে জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিল, কেনেকুৱা পালে। তো যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু মই এনেকৈ দুই তিনিমাহ মূৰে মূৰে অলপ মানে ফাৰ্মখন দেখাই থাকিম, ভিডিঅ' দি থাকিম। তো বাঁহৰ এই গঁৰালটো বনোৱা কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আপোনালোকে। তো বেছি নকওঁ আৰু বিশেষ আজি, তো ভিডিঅ'টো ইমানতে কৈ কিনে সামৰণি মাৰিম বুলি ভাবিছোঁ। তো আপোনালোক সকলোৱে ভালে থাকিব।
ইমানতে কৈ মোৰ ভিডিঅ'টো সামৰিছোঁ।